যে আমাৰ যিহেতু গোটেই এপ্ৰিল মাহটো দুই এদিনতে ইলেকশ্যন কমিশ্যনে পৌৰ নিগমৰ ইলেকশ্যন ঘোষণা কৰিব, ইট মে বি এ মেটাৰ অফ ডেইজ, উই 10 তাৰিখৰ আগতে ডেফিনেটলি তেওঁলোকে নিৰ্বাচন ঘোষণা কৰিব, কাৰণ হাইকোৰ্টত আমাৰ শপতনামা আছে যে আমি ইলেকশ্যন পাতিম। তাৰ সমান্তৰালভাৱে মাজুলীত ইলেকশ্যন ইতিমধ্যে নিৰ্বাচনী আয়োগে ঘোষণা কৰিছে। তাৰ লগে লগে এপ্ৰিল মাহত আমি গুৱাহাটী পৌৰ নিগমৰ ইলেকশ্যন পাতিম, আৰু এপ্ৰিল মাহতে সমান্তৰালভাৱে কাৰ্বি আলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত হ'ব। গতিকে একে লেঠাৰিয়ে বহাগ বিহু হ'ব, চাৰিটাকৈ ইলেকশ্যন হ'ব, এই গোটেইবিলাকৰ পটভূমিত মই ৰাজ্যবাসীক এটাই অনুৰোধ কৰিম যাতে ডাবল ভেকচিনেশ্যনটো তেওঁলোকে কৰি লয়, আৰু যিসকলে বুষ্টাৰ ড'জ পাব যোগ্য তেওঁলোকে যাতে বুষ্টাৰ ড'জটো লৈ লয়। তাৰ বাদে চৰকাৰৰ পৰা বাকী কোনো ৰেষ্ট্ৰিকশ্যন নাথাকিব। স্কুল কলেজ এল পি স্কুল এম ই স্কুল সকলো উইথ এফেক্ট ফ্ৰম 15 ফেব্ৰুৱাৰী খুলি যাব, গোটেই বৰ্ডিং স্কুলবিলাকো খুলি যাব, খালি ভেকচিন লৈ আহিব যোন ভেকচিন ল'ব যোগ্য, আৰু যিখিনি কোভিডৰ সাৱধানতা সেইখিনি অৱলম্বন কৰিব।